So hello everyone. So সকলোকে পুনৰবাৰ ডেল্টা মেথছ আছামলৈ স্বাগতম জনাইছোঁ মই দীপজ্যোতি শইকীয়া আৰু সকলোকে এই পবিত্ৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ মোৰ তৰফৰ পৰা আৰু এই চেনেলটো ডেল্টা মেথছ আছাম চেনেলটোৰ তৰফৰ পৰা সকলোকে দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। চ' তোমালোকক আজি মই পঢ়াম এটা ইম্পৰ্টেণ্ট টপিক which is related to real analysis. So real analysis or an important topic আমি আজি ডিসকাস কৰিম। So important topic means already মই সেই টপিকটো কন্টিনিউ কৰি আছিলোঁ লাষ্ট ভিডিওটো তোমালোকে চাবা। So continuous ফাংচনৰ লগত ৰিলেটেড আমি থিওৰামছ কিছুমান আলোচনা কৰি আছিলোঁ ৰাইট। So আজি আমি এই ভিডিওটোত স্পেচিয়ালি আমি কন্টিনিউয়াস ফাংচনৰ লগত ৰিলেটেড কিছুমান আমি প্ৰবলেম সলভ কৰিম। So with the help of the definition of continuous function, ঠিক আছে, আৰু যেটো sequential criteria হয় তাৰ লগত ৰিলেটেড আমি প্ৰবলেম সলভ কৰিম। So let's start with the first problem. So first problem to তোমালোকে মন কৰিবা। So question number 1. So that the function f of x equal to x square is continuous on R. That means set of real number of a function to continuous হয় বুলি দেখাব লাগে। So with the help of epsilon delta approach আমি এই প্ৰবলেমটো আমি সলভ কৰিম। তো look at the solution. So solution to তোমালোকে মন কৰিবা। So let given function be let f of x equal to x square, ঠিক আছে, and the domain of the function is R. That means real number সকলো বিন্দুতে এই ফাংশনটো well defined হয়। So এতিয়া আমি কি কৰিম? So let C belongs to R be arbitrary that means আমি যিকোনো এটা পইণ্ট কনসিডাৰ কৰি লৈছো সেট অফ ৰিয়েল নাম্বাৰ। সো সেট অফ ৰিয়েল নাম্বাৰ যেটো সেট হয় এই সেটটোত আমি কি কৰিছো আমি যিকোনো এটা আমি পইণ্ট কনসিডাৰ কৰি লৈছো C arbitrary, that means here C is any arbitrary point ঠিক আছে। সো এতিয়া আমি এই পইণ্টত ফাংশনটোৰ বাবে কন্টিনিউটি চেক কৰিম, ঠিক আছে। সো লেট তাৰ বাবে আমি এজিউম কৰিছো লেট epsilon greater than 0 be any positive real number. So now the continuity বাবে আমি কি show কৰিব লাগে? So continuity definition to মনত আছে তোমালোকৰ for every epsilon greater than 0 আমি কি পাব লাগে? There should corresponds a delta greater than 0 such that mod of f of x minus f of c less than epsilon হ'ব লাগে whenever কি হয় x belongs to a and mod of x minus c less than delta, ঠিক আছে। সো এই ডেফিনিশনটো ইউজ কৰিম। সো এই ডেফিনিশনটো ইউজ কৰিলে আমি কি পাম? mod of f of x minus f of c যদি আমি ক্যালকুলেট কৰো কি পাম? since the given function is কি f of x equal to x square হয় রাইট। সো গতিকে f of c equal to কি হ'ব? c square হ'ব। সো এই ভ্যালু কিটা যদি প্লাগ কৰো ইয়াতে কিমান পাম? x square minus c square। এতিয়া আমি a square minus b square ফৰ্মুলাটো যদি আমি ইউজ কৰো তো ইয়াতে কি পাম? a minus b, so a plus b, so এই ফৰ্মুলাটো ইউজ কৰি ইয়াতে আমি কিমান পাম? mod of x square minus c square থানে আমি কিমান পাম? x minus c into x plus c। এতিয়া সোয়া মডুলাস অফ প্ৰপাৰ্টি লাগিব, মডুলাস অফ প্ৰপাৰ্টি আমি জানিব লাগিব। সো মডুলাস অফ প্ৰপাৰ্টি এটা আছে তোমালোকে জানা। সো সেই প্ৰপাৰ্টিটো তোমালোকক আমি একচুয়ালি আমি সেকেন্ড সেমিস্টাৰটো আলোচনা কৰিছিলো, তোমালোকক মই ভালকে সেই কনসেপ্টস বিলাক মই তোমালোকক প্ৰভাইড কৰিছিলো। সো কি আছিল মডুলাস অফ প্ৰপাৰ্টি? মডুলাস অফ a b ইকুয়াল টু কি হয়? মডুলাস অফ a ইনটু মডুলাস অফ b। সো এই প্ৰপাৰ্টিটো ইউজ কৰিলে আমি ইয়াৰ পৰা কি পাম? mod of x minus c into mod of x plus c, ঠিক আছে। সো ইয়াতে তোমালোকে যদি ভালকে অবজাৰ্ভ কৰা, সো অকল যদি আমি mod of x minus c পালো হেতেন আমাৰ ইয়াতে কোনো ধৰণৰ প্ৰবলেমই নাছিলে। আমি সিম্পলি এই কোয়ান্টিটিটো দ্যাট মিন্স এই যেটো এক্সপ্ৰেশন হয় এই এক্সপ্ৰেশনটোৰ জায়গাত আমি কি পাতিব পাৰিলো হেতেন? mod of f of x minus f of c আমি কি পাতিব পাৰিলো? less than epsilon when আমি কি পাতিব পাৰিলো হেতেন? when mod of x minus c less than epsilon। that means আমি এই ক্ষেত্ৰত delta equal to epsilon লৈ পেলাই আমি এই কথাটো লিখিব পাৰিলো হেতেন। বাট ইয়াতে প্ৰবলেমটো কোড হৈ আছে mod of x minus
চিত হৈ আছে গতিকে এই কোৱান্টিটিটোৰ বাবে আমি কি কৰিব লাগিব এই কোৱান্টিটিটোৰ বাবে আমি ভ্যালু এটা ওলাব লাগিব এই ভ্যালুটো আমি ডিটাৰমাইন কৰিব লাগিব আৰু তাৰ বাবে ইয়াতে এটা ট্ৰিক ইউজ কৰিম তোমালোকে মন কৰিবা সো আমি কন্টিনিউটিৰ ডেফিনেশনত তোমালোকে জানা যে ডেল্টা ইজ ডিপেন্ডেন্ট অন কি হয় সো ডেল্টা ইজ ডিপেন্ডেন্ট অন এপসাইলন হয় দ্যাট মিন্স প্ৰত্যেকটো এপসাইলনৰ বাবে আমি এটা ডেল্টা পজিটিভ পাওঁ there is a relationship between delta and epsilon and delta is dependent on কি হয় epsilon হয় ঠিক আছে গতিকে আমি এটা পাৰ্টিকুলাৰ ডেল্টা চুজ কৰিব পাৰো সো সাপোজ দ্যাট তাৰ বাবে আমি এটা ডেল্টা যদি চুজ কৰো সাপোজ ঠিক আছে সাপোজ আমি এজিউম কৰো সাপোজ দ্যাট delta equal to 1 then আমি কি লিখিব পাৰো mod of x minus c less than 1 লৈ লব পাৰো ঠিক আছে so definition or পৰা এটো আহিছে say whenever this is less than delta that means mod of x minus c less than delta কি হয় আমাক কি পাব লাগে mod of f of x minus f of c less than epsilon পাব লাগে so আমি delta equal to 1 লৈ পেলাই আমি ইয়াৰ পৰা কি লিখিছো যে mod of x minus c less than 1 লিখিছো ঠিক আছে so I hope এইখিনিলৈকে ক্লিয়াৰ হৈছে এটা নাও ইয়াৰ পৰা চোৱা then ইয়াৰ পৰা আমি এনেকে লিখিব পাৰো নে mod of x equal to আমি লিখিব পাৰো mod of x minus c plus c লিখিব পাৰো so ultimately a c আৰু a c to cancel কৰি mod of x এ থাকিব এতিয়া চোৱা তোমালোকে triangular inequality আমি জানো সেকেন্ড সেমিস্টাৰটো পঢ়িছো so triangular inequality to কি হয় triangular inequality so triangular inequality পৰা তোমালোকে কি পোৱা mod of a plus b is lesser than equal to mod of a plus mod of b so এই triangular inequality to যদি ইউজ কৰা so from here so ইয়াৰ পৰা এই এক্সপ্ৰেছনটোৰ পৰা তোমালোকে কি পাবা so from here you will have mod of x is less than equal to mod of x minus c plus mod of c পাবা ঠিক আছে এটা তোমালোকে সোয়া অলপ আগতে আমি কি লৈছিলো যে ডেল্টা ইকুয়াল টু 1 লৈ পেলাই আমি লিখিছিলো যে mod of x minus c less than delta লৈছিলো তো ইয়াক ইকুয়েশন নম্বৰ 1 বুলি দিলুৱা সো ইয়াৰ পৰা তোমালোকে এই 1 টো যদি ইউটিলাইজ কৰা দ্যাট মিন্স 1 টো যদি ইউজ কৰা সো এই ইনইকুয়ালিটি টো ইউজ কৰা তেনেহলে তোমালোকে কি পাবা ইয়াৰ পৰা সো from here what you will have so mod of x less than আমি কিমান পাম 1 plus mod of c পাম ঠিক আছে mod of x ৰ ভ্যালুটো কিমান পালা তোমালোকে পালা কি পাইছা mod of x is less than 1 plus mod of c ঠিক আছে I hope এইখিনিলৈকে ক্লিয়াৰ হৈছে সো ইয়াক তোমালোকে ইকুয়েশন নম্বৰ 2 বুলি দিবা ঠিক আছে নাও আমি এই কোয়ান্টিটিটো ইউজ কৰিম সো সৰি এই কোয়ান্টিটিটো আমি ফাইন্ড আউট কৰিবলৈ আমি ট্রাই কৰিম যে mod of x plus c কিমান হয় তো কেনেকৈ ফাইন্ড আউট কৰিব পাৰিম mod of x plus c by using this triangular inequality তোমালোকে কি পাবা so what you will have so less than equal to কিমান পাবা mod of x plus mod of c পাবা এটা অলৰেডি তোমালোকে mod of x কিমান পাইছা এই ভ্যালুটো পাইছা so mod of x is less than 1 plus mod c so গটিকে তোমালোকে mod of x plus c কিমান পাবা less than ইয়াৰ পৰা জাস্ট লিখা mod of x ৰ জায়গাত ৰিপ্লেস কৰা 1 plus mod c plus mod c that is কিমান পাবলা তোমালোকে mod of x plus c পালা তোমালোকে less than 1 plus 2 times of mod of c ঠিক আছে so ইয়াক দিয়া ইকুয়েশন নম্বৰ তোমালোকে তো টেক ইট এজ ইকুয়েশন নম্বৰ 3 ঠিক আছে so I hope এইখিনিলৈকে ক্লিয়াৰ হৈছে তোমালোকৰ এতিয়া চোৱা এই যেটো ইনইকুয়ালিটি পাইছিলো that is আমি কি পাইছিলো so mod of f of x minus f of c আমি কিমান পাইছিলো so what we got earlier so আমি কিমান পাইছিলো so এই এক্সপ্ৰেছন পাইছিল ইকুয়াল টু সৰি ইনইকুয়ালিটি নহয় ইকুয়াল টু আমি কিমান পাইছিলো so mod of x minus c into mod of x plus c পাইছিলো ৰাইট এতিয়া তোমালোকে এই ইকুয়েশন নম্বৰ 3 টো ইয়াত যদি প্লাগ কৰা ইকুয়েশন নম্বৰ 3 পৰা mod of x plus c less than 1 plus 2 times of কি পাইছিলো mod of c পাইছিলো ইয়াত যদি প্লাগ কৰা তোমালোকে কি পাবা so what you got f of x minus f of c তোমালোকে কিমান পাবা less than 1 plus 2 times of mod of c into তোমালোকে কিমান পাবা mod of x minus c এতিয়া সব তোমালোকে ভালকে মন কৰিবা সো এখিনিতে মন কৰিব লগা কথাটো চোৱা তোমালোকে এখিনিতে কনসেপ্টটো ঢুকাই থাকিব সো কি পাবা তোমালোকে mod of f of x minus f of c তোমালোকে পাবা less than epsilon কেতিয়া পাবা if তোমালোকে
mod of x minus c less than তোমালোকে কি লোৱা epsilon by 1 plus 2 mod of c so এটো কেনেকে হল so তোমালোকে ইয়াত যদি তোমালোকে এই এক্সপ্ৰেছনটো তোমালোকে মন কৰা so এই এক্সপ্ৰেছনটো কি আছে 1 plus 2 mod c into mod of x minus c এটা তোমালোকে mod of x minus c যদি less than এই কোয়ান্টিটিটো লোৱা epsilon by 1 plus 2 mod c তো তাৰ পৰা কি পাবা তোমালোকে 1 plus so this is less than so this quantity will be less than কি হ'ব 1 plus 2 mod of c into epsilon by 1 plus 2 mod c ঠিক আছে so এই কোয়ান্টিটিটো ক্যান্সেল হয় ফাইনালি this will be less than epsilon গটিকে তোমালোকে গম পাইছা যে this value that is mod of x minus f of x minus f of c will be less than epsilon if ketia it mod of x minus c less than epsilon by 1 plus 2 mod c ঠিক আছে অলরেডি আমি এটা ডেল্টা ইনিশিয়ালি এজিউম কৰিছিলো কি সো ডেল্টা ইকুয়াল টু 1 এজিউম কৰিছিলো ঠিক আছে আৰু এটা ডেল্টা পালো কি সো ইয়াত ডেল্টা 1 বুলি লৈ লোৱা সো হেতু হৈছে কি epsilon by 1 plus 2 mod c এতিয়া তো দুটা ডেল্টাটো লব নোৱাৰো সো দুটা ডেল্টা যদি লৈ লও সো প্ৰত্যেক সো এটা এপসাইলনৰ বাবে সো প্ৰত্যেকটো এপসাইলনৰ বাবে আমি দেয়াৰ এক্সিষ্ট এটা ডেল্টাই পাব লাগিব এট আ টাইম সো ইয়াত দুটা ডেল্টা আছে গতিকে ডেল্টাটো আমি a particular weight choose কৰিব লাগিব কেনেকে so delta equal to minimum of 1 comma epsilon by 1 plus 2 mod c so কিয় কাৰণে লোৱা হৈছে সোৱা আমি এটা ডেল্টাই পাব লাগিব প্ৰত্যেকটো এপসাইলনৰ বাবে সো সেইভাবে আমি মিনিমামটো লৈছো যাতে 1 টোৱে থাকে ডেল্টা ইনিশিয়ালি যেটো চুজ কৰিছিলো আমি হেতুৱে 1 টোৱে যাতে ৰখি যায় সো প্ৰত্যেকটো এপসাইলনৰ বাবে এটা ডেল্টা ভ্যালু ৰখি যায় সেইভাবে আমি ইয়াত মিনিমাম অফ 1 comma epsilon by 1 plus 2 mod c লৈছো সো কিহৰ কাৰণে সো ইয়াতে সোৱা ডেল্টা ইজ কি হয় ডিপেন্ডেন্ট অন এপসাইলন হয় ৰাইট ডেল্টা টু কাৰ ওপৰত ডিপেন্ডেন্ট হয় এপসাইলনৰ ওপৰত ডিপেন্ডেন্ট হয় এটা এপসাইলনটো যদি চেঞ্জ কৰি গৈ থকা সো প্ৰত্যেক টু এপসাইলনৰ বাবে ডিফাৰেন্ট ডেল্টা পাই গৈ থাকিবা গতিকে আমি ডেল্টাটো আমি ফিক্স কৰি ৰাখিব লাগিব সো প্ৰত্যেকটো এপসাইলনৰ বাবে ডেল্টা এটা দেয়াৰ এক্সিষ্ট এ ডেল্টা ওয়ান ডেল্টা এক্সিষ্ট কৰে বুলি লাইক ডেফিনিশন মতে গতিকে আমি ইয়াতে যদি মিনিমাম লৈ লওঁ সো এপসাইলনটো চেঞ্জ কৰিলো মিনিমাম লোৱাৰ লগে লগে সো এই ভ্যালুটো যদি ডাঙৰ ভ্যালু এটা ওলাই গৈ থাকে তেতিয়া হলে মিনিমামটো 1 টোৱে ফিক্স হিচাপে ৰখি যাব সো we choose delta as a minimum of 1 comma epsilon by 1 plus 2 mod c so মই এনেকৈ কথাখিনি বুজিলো সো তোমালোকক এই যেটো মই যিখিনি কথা বুজিলো ডেল্টাটো চুজ কৰাৰ যেটো ওয়ে হয় সো তোমালোকক এক্সপ্লেইন কৰিছো আই হোপ তোমালোক একিনে তোমালোকক নিশ্চয় হেল্প কৰিব ঠিক আছে সো ডেল্টা আমি মিনিমাম অফ এনেকৈ চুজ কৰিছো যে মিনিমাম অফ 1 আৰু কি হয় epsilon by 1 plus 2 mod c হিচাপে চুজ কৰিছো then what we got then for every epsilon greater than 0 there corresponds a delta greater than 0 such that কি হয় mod of f of x minus f of c less than epsilon whenever x belongs to r and mod of x minus c less than delta so therefore so ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো the function f of x equal to x square is continuous at the point x equal to c আৰু আমি হাই সেকেন্ডাৰীটো পঢ়িছিলো যে এটা ফাংশন যদি ডোমেইনৰ যিকোনো এটা পইণ্টত কন্টিনিউয়াস হয় দেন কি হয় সি এন্টায়াৰ ডোমেইনটোত কন্টিনিউয়াস হয় সিন্স ইয়াতে সোৱা x equal to c belongs to r is arbitrary so therefore the function is continuous on r that means in the entire domain the function to continuous হয় ঠিক আছে in this way we can solve this problem so I hope it will help you so next problem এটা লৈ যাও আৰু সেই প্ৰবলেমটো হৈছে sequential criteria of continuous function তো প্ৰবলেমটো তোমালোকে ভালকে মন কৰিবা okay so
next problem to soa question number 2 so that question to dia ase ki so that the function that is f of x equal to signum of x ঠিক আছে signum of x বুলি দিয়া আছে is discontinuous at x equal to 0 so x equal to 0 point to function to is যেটো signum function হয় তো এই signum function to discontinuous বুলি বলে দেখাব দিছে এতিয়া সোয়া ফাংশন এটাৰ যেটো সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া হয় এটা ফাংশন কন্টিনিউয়াস হ'ব বাবে যেটো সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া হয় তো সেই সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়াটো কি আছিল so if every sequence এটা ফাংশন যদি f from a to r বুলি বলে লৈ লোৱা আৰু এই ফাংশনটো যদি কন্টিনিউয়াস হয় বুলি ধৰা ঠিক আছে তাৰ বাবে সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া দ্যাট মিন্স সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়াটো কি হয় এই ফাংশনটো কন্টিনিউয়াস হ'ব বাবে হেতু আছিল কি যে if every sequence xn in a which is converges to c ঠিক আছে if every sequence xn in a which is converges to c then if its image sequence that is f of xn converges to f of c হয় তেতিয়া হলে আমি কি কম the function f is continuous বুলি কম right so it is a sequential criteria of continuous function that means sequential criteria কি হয় a function to be continuous এটা so ইয়াৰ যেটো negation হ'ব so ইয়াৰ negation that means ইয়াৰ contrapositive statement to কি হ'ব এটা ফাংশনক discontinuous show কৰাৰ বাবে criteria to হ'ব ঠিক আছে ইয়াৰ contrapositive statement that means ইয়াৰ negation to কি হ'ব যে if every sequence so discontinuous criteria to লিখি দিছো discontinuous so criteria to লিখি দিছো ভালকে চাই লোৱা so if every sequence xn in a that is converges to c then if its image sequence f of xn does not converges to f of c then f is discontinuous ঠিক আছে so it is a discontinuous criteria so by using this criteria we are going to solve this problem ঠিক আছে তো discontinuous criteria to লৈ পেলাই আমি show কৰিম এই ফাংশনটো কি হয় discontinuous বুলি পেলাই so that means look at the solution so basically আমি কি show কৰিব গৈ আছো তো এই ফাংশনটো ভালকে চোৱা f of x function f of x equal to signum of x so ইয়াৰ definition to কি আছিল 1 if x is greater than 0 0 if x is equal to 0 and -1 if x is less than 0 right এটা এই ফাংশনটোৰ বাবে ডোমেইন কি হয় so domain of the function is r ঠিক আছে আৰু ৰেঞ্জটো কি থাকে 1 0 আৰু -1 থাকে আকৌ এতিয়া সো তোমালোকে ভালকে মন কৰিবা এই ফাংশনটো আমি ডিসকন্টিনিউয়াস যদি শো কৰিবলৈ হয় তো ডিসকন্টিনিউয়াস কেনেকৈ শো কৰিম হাউ উই শো দিস ফাংশন ইজ ডিসকন্টিনিউয়াস তাৰ বাবে কি কৰিব লাগিব so এই ফাংশনটোৰ যেটো ডোমেইন হয় so domainত আমি কি কি দিয়া আছে if every sequence যিকোনো সিকোয়েন্স যদি আমি ডোমেইনত লওঁ এই ফাংশনটো signum ফাংশনটো that means signum of x এই ফাংশনটোৰ যিকোনো ডোমেইনত যিকোনো এটা যদি সিকোয়েন্স লওঁ আৰু সেইটো যদি আমি কনভাৰ্জেস টু c বুলি দেখাব পাৰো আৰু ইয়াৰ যেটো ইমেজ সিকোয়েন্স হয় ইয়াৰ ইমেজ সিকোয়েন্সটো কি হ'ব so ইয়াৰ ইমেজ সিকোয়েন্সটো f of xn এটো যদি does not converges to if it is does not converges to f of c হয় তেতিয়া আমি কি ক'ব পাৰিম তো ফাংশন ইজ ডিসকন্টিনিউয়াস সো বেসিক্যালি এই কথাটো আমি শো কৰিব গৈ আছো ঠিক আছে ডিসকন্টিনিউয়াস শো কৰা means by use of the sequential criteria of discontinuous function তো সেই ক্ৰাইটেৰিয়াটো ইউজ কৰি আমি এই কনসেপ্টটো যেটো কনসেপ্ট মই এতিয়া এক্সপ্লেইন কৰিছো যে আমি যিকোনো এটা সিকোয়েন্স যদি এই ফাংশনটো ডোমেইনত ঠিক আছে this is domain this is range so domainত লৈ পেলাই
সেইটো যদি কনভাৰ্জেছ বুলি দেখাব পাৰো ইয়াৰ যদি ইমেজ সিকোয়েন্সটো ডাজ নট কনভাৰ্জেছ টু এই সি পইণ্টটোৰ ইমেজটোলৈ যদি কনভাৰ্জ নোহোৱা বুলি দেখাব পাৰো দেন we are done. So let us prove this. ঠিক আছে? So I hope এইখিনিলৈকে তোমালোকে বুজি পাইছা clearly. So let's consider a sequence xn equal to 1 by n. So in the domain of be a sequence, in the domain of the function that is a signum function, domain কি হয় be a sequence in r ত লৈ লৈছো ঠিক আছে আৰু এই তোমালোকে দেখা পাই আছা as n approaches to infinity, so 1 by n কোলে approach কৰিব 1 by n 0 লৈ যাব, so therefore the sequence xn will be converges to 0. That means আমি এনেকুৱা এটা sequence r ত লৈছো, that means function টো domain ত লৈছো যেটো sequence কি হয় converges to 0 হয় ঠিক আছে এতিয়া সো আমি যদি দেখাব পাৰো যে f of xn does not converges to f of 0 ঠিক আছে তেতিয়া হলে আমি কি কব পাৰিম the function is discontinuous by the divergence by the discontinuous criteria. But এতিয়া সোৱা তোমালোকে ভালকে মন কৰিবা, but ইয়াতে ভালকে মন কৰিবা f of xn, that means a sequence to image sequence কিমান হ'ব f of xn, so by the definition of the signum function কি হ'ব signum of 1 by n হ'ব এটা signum of 1 by n, so 1 by n বুলি কোৱা লগে লগে কি হয় so এই প্ৰত্যেকটো টাৰ্ম এই সিকোয়েন্স টো পজিটিভ হয় 1 1 by 2 1 by 3 1 by 4 প্ৰত্যেকটো টাৰ্ম যেহেতু পজিটিভ হয় গতিকে ইয়াৰ আউটপুটটো কি হ'ব ইয়াৰ ৰেঞ্জত কি থাকে 1 আৰু তোমালোকে signum function টো ডেফিনিশনটো পাইছা signum of x কি হয় 1 হয় if x is greater than 0, minus 1 হয় if x is less than 0, and 0 হয় if x is equal to 0 হয়. So by this definition of signum function, to যেহেতু for all n the value of 1 by n is positive, therefore signum of 1 by n value to কিমান হ'ব 1 by n. এটা তোমালোকে যদি লিমিট লোৱা লিমিট n approaches to infinity f of xn কৰা তোমালোকে কিমান পাবা 1 এ পাবা. So আমাৰ প্রুফটো অলরেডি ডান হৈছে ঠিক আছে that means আমি যেটো শো কৰিব লাগে আমি অলরেডি পাইছো that means আমি এনেকুৱা সিকোয়েন্স পাইছো xn যেটো 1 by n which is converges to 0 but its image f of xn, that means its image converges to কোলে হৈ আছে 1 হৈ আছে which is not converges to f of 0, that means f of 0 মানে কিমান হয় signum function ৰ বাবে 0 হয়. So that means আমি এনেকুৱা এটা সিকোয়েন্স পাইছো xn ডোমেইনত 1 by n which is converges to 0 but its image, that means f of xn converges to 1 which is not converges to f of 0, that is the image of 0. So গটিকে we can conclude, so by discontinuous criterion we can conclude what the given function is discontinuous at quote x equal to 0 ঠিক আছে যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা. So that's all about for today. So thank you for visiting my channel. Our channel to subscribe কৰি লবলৈ নাপাহৰিবা.